নমস্কাৰ মই আপিয়ল ৰহমান আৰু স্বাগতম জনাইছোঁ এই ইউটিউব চেনেললৈ চ' আজি আমি পঢ়িম ক্লাছ টেনৰ ছ'চিয়েল ছাইন্সৰ যিটো হিষ্টৰী আছে ইতিহাসৰ চেপ্তাৰ টু মহাত্মা গান্ধী আৰু ভাৰতৰ স্বাধীনতা সংগ্ৰাম এইটো এইচ এল চি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ কাৰণে ইম্পৰ্টেণ্ট চ' আজি আমি ইম্পৰ্টেণ্ট এম চি কিউকেইটা ডিচকাছ কৰিম এইটো চেপ্তাৰৰ পৰা এক নম্বৰ এম চি কিউটো মই দিছোঁ যে প্ৰথম বিশ্বযুদ্ধ কেতিয়া আৰম্ভ হৈছিল ক নম্বৰ দি আছে ঊনৈছশ বাৰ চনত খোৱা আছে ঊনৈছশ চৈধ্য চনত গ দি আছে ঊনৈছশ ঊনচল্লিছ চনত আৰু ঘ দিয়া আছে ঊনৈছশ ওঠৰ চনত চ' গতিকে খ নম্বৰটো শুদ্ধ হ'ব ঊনৈছশ চৈধ্য চনত তাৰপিছত দুই নম্বৰ প্ৰশ্নটো দি আছে যে মিত্ৰ শক্তি কেতিয়া জয়ী হয় আমাক অপশ্যন ক দিয়া আছে ঊনৈছশ ওঠৰ চনত অপশ্যন খ দিয়া আছে ঊনৈছশ ঊনৈছ চনত অপশ্যন গ দিয়া আছে ঊনৈছশ ঊনচল্লিছ চনত আৰু অপশ্যন ঘ দিয়া আছে ঊনৈছশ চল্লিছ চনত গতিকে ছ নম্বৰটো হৈ যাব শুদ্ধ ওঠৰশ ছৰি ঊনৈছশ ওঠৰ চনত মিত্ৰশক্তি জয়ী হৈছিল তাৰপিছত তিনি নম্বৰ প্ৰশ্ন যে কচ বিপ্লৱ কিমান চনত হৈছিল ক দি আছে ঊনৈছশ চৈধ্য চনত খ দি আছে ঊনৈছশ সোতৰ চনত গ দি আছে ঊনৈছশ পোন্ধৰ চনত আৰু খে আছে ঊনৈছশ বিছ চনত চ' গতিকে উত্তৰটো হৈ যাব খ ঊ ঊনৈছশ সত্তৰ চনত তাৰপিছত চাৰি নম্বৰ প্ৰশ্ন যে গান্ধীজীয়ে কেতিয়া দক্ষিণ আফ্ৰিকাত বৰ্ণবাদৰ বিৰুদ্ধে ভাৰতীয়সকলৰ আন্দোলন আৰম্ভ কৰিছিল অপশ্যন ক দি আছে ওঠৰশ একানব্বৈ চনত খ দি আছে ওঠৰশ বিৰান্নব্বৈ চনত গ দিয়া আছে ওঠৰশ তিৰান্নব্বৈ চনত আৰু খোৱা আছে ওঠৰশ চৌৰান্নব্বৈ চনত গতিকে এনচাৰটো হৈ যাব গ ওঠৰশ তিৰান্নব্বৈ চনত তাৰপিছৰ প্ৰশ্ন পাঁচ নম্বৰ এম চি কিউ যে কোন চনত মহাত্মা গান্ধীৰ জন্ম হয় ক দি আছে ওঠৰশ ষাঠি চনত খ দি আছে ওঠৰশ বাষষ্ঠি চনত গ দি আছে ওঠৰশ ঊনসত্তৰ চনত আৰু ঘ দি আছে ওঠৰশ তিৰান্নব্বৈ চনত চ' গতিকে গ নম্বৰটো হৈ যাব শুদ্ধ উত্তৰ ওঠৰশ ঊনসত্তৰ চনত তাৰপিছত ছয় নম্বৰ প্ৰশ্ন যে ওঠৰশ অষ্টাশী চনত আইন অধ্যয়ন কৰিবলৈ গান্ধীজী কলৈ গৈছিল ক নম্বৰ দিছে দিল্লীলৈ খ দিছে আমেৰিকালৈ গঢ় দিছে দক্ষিণ আফ্ৰিকালৈ আৰু ঘ দিছে লণ্ডনলৈ চ' গান্ধীজী ক'ত গৈছিলে আইন পৰি আইন পঢ়িবলৈ ওঠৰশ অষ্টাশী চনত ক'ত গৈছিলে লণ্ডনলৈ গৈছিলে গতিকে ঘ নম্বৰ হৈ যাব এট এন্সাৰ তাৰপিছত সাত নম্বৰ প্ৰশ্ন যে সত্যাগ্ৰহৰ ভিত্তি হ'ল ক দি আছে আগ্ৰহ খ দি আছে অহিংসা ঘ দি আছে হিংসা ঘ দি আছে মানৱতা ছ' এনচাৰটো হৈ যাব খ অহিংসা তাৰপিছত আঠ নম্বৰ প্ৰশ্ন যে গান্ধীক প্ৰকৃতত শক্তি কিহে প্ৰদান কৰিছিল ক চৰকাৰে খ দিছে জাতীয়তাবাদ জাতীয়তাবোধে ঘ দিছে আইনৰ শিক্ষাই আৰু ঘ দিছে জাগৰণৰ বৃহত্তম অংশগ্ৰহণে গতিকে ঘ নম্বৰটো হৈ যাব ৰাইট এনচাৰ জাগৰণৰ বৃহত্তম অংশগ্ৰহণে তাৰপিছত ন নম্বৰ প্ৰশ্ন যে ৰাওলাইট আইন কেতিয়া প্ৰণয়ন কৰা হৈছিল ঊনৈছশ ঊনৈছ চনত ঊনৈছশ বিশ চনত ন ঊনৈছশ একৈছ চনত নে ঊনৈছশ বাইছ চনত গতিকে ঊনৈছশ ঊনৈছ চনত হৈ যাব ৰাইট এনচাৰ তাৰপিছত দহ নম্বৰ প্ৰশ্ন যে ঊনৈছশ ঊনৈছ চনত গান্ধীয়ে কি আন্দোলন আৰম্ভ কৰে কি আন্দোলন আৰম্ভ কৰিছিলে গ অনমুত হৈ যাব সত্যাগ্ৰহ আন্দোলন তাৰপিছত এঘাৰ নম্বৰ প্ৰশ্ন যে জালিবান বালা বাগৰ হত্যাকাণ্ড কেতিয়া সংঘটিত হৈছিল তেৰ এপ্ৰিল ঊনৈছশ ঊনৈছ গতিকে ক অনমুত হৈ যাব ৰাইট এনচাৰ তাৰপিছত বাৰ নম্বৰ প্ৰশ্ন যে জালিবান বালা বাগৰ হত্যাকাণ্ডৰ মূল নায়ক কোন আছিল এ দি আছে ক দি আছে এলি গ দি আছে ডক্টৰ সত্যপাল গতিকে এইটো খ বুলি ধৰি ল'ব খ দি আছে ডক্টৰ সত্যপাল গ দি আছে জেনেৰেল ডয়াৰ আৰু ঘ দি আছে মিল্টো চ' গতিকে গ নম্বৰটো হৈ যাব ৰাটেঞ্চাৰ জেনেৰেল ডায়াৰ গতিকে জালিয়ানবালা বাগৰ হত্যাকাণ্ডৰ মূল নায়ক কোন আছিল এইটো হৈ যাব জেনেৰেল ডায়াৰ তাৰপিছত তেৰ নম্বৰ প্ৰশ্ন যে অসহযোগ আন্দোলন কেতিয়াৰ পৰা আৰম্ভ হয় চ' গতিকে ঊনৈছশ বিছ চনৰ পৰা নে ঊনৈছশ একৈছ চনৰ পৰা নে ঊনৈছশ ত্ৰিছ নে ঊনৈছশ পঁয়ত্ৰিছ চনৰ পৰা চ' গতিকে ঊনৈছশ বিছ চনৰ পৰা এন্সাৰ হৈ যাব ঊনৈছশ বিছ চনৰ পৰা তাৰপিছত চৈধ্য নম্বৰ প্ৰশ্ন যে অসহযোগ আন্দোলনে মানুহৰ আৱেগ কি কৰিছিল ক নম্বাৰ যে মজি মূৰ খন নম্বৰ নিবাস ক নম্বাৰ উজ্জীৱিত ঘ নম্বৰ আন্দোলিত চ' গতিকে গ নম্বৰটো হৈ যাব ৰাট এনচাৰ উজ্জীৱিত ঠিক আছে উজ্জীৱিত তাৰপিছত পোন্ধৰ নম্বৰ প্ৰশ্ন যে প্ৰতিবাদকাৰীয়ে চৌৰি চৌৰাত কেইজন পুলিচক হত্যা কৰিছিল বাৰজনক নে বাইছজনক ত্ৰিছজনক নে পঁচিছজনক গতিকে এন্সাৰটো হৈ যাব খ বাইছজনক তাৰপিছত ষোল্ল নম্বৰ প্ৰশ্ন যে ঊনৈছশ ত্ৰিছ চনৰ ছাব্বিছ জানুৱাৰীৰ দিনটো দেশজুৰি কি হিচাপে পালন কৰা হয় ক দি আছে শোক দিৱস ঘ দি আছে প্ৰতিবাদ দিৱস ঘ দি আছে স্বাধীনতা দিৱস আৰু ঘ দি আছে সৰাজ দিৱস গতিকে ক নম্বৰটো হৈছে শুদ্ধ স্বাধীনতা দিৱস ঊনৈছশ ত্ৰিছ চনৰ ছাব্বিছ জানুৱাৰীৰ দিনটো দেশজুৰি স্বাধীনতা দিৱস হিচাপে পালন কৰিছিলে তাৰপিছত সোতৰ নম্বৰ প্ৰশ্ন যে আইন অমান্য আন্দোলনৰ মূল কাৰণ কি আছিল ক দিছে চাইমন কমিশ্যন খোৱা দিছে জালিয়ানবালাবাগৰ হত্যাকাণ্ড ক দিছে ইংৰাজৰ শোষণ আৰু খোৱা দিছে গান্ধীৰ পৰাভাৰ চ' গতিকে ক নম্বৰটো হৈছে ৰাইট এন্সাৰ ক নম্বৰটো হ'ব ছাইমন কমিশ্যন ঠিক আছে তাৰপিছত ওঠৰ নম্বৰ প্ৰশ্ন যে ঊনৈছশ ত্ৰিছ চনৰ ছাব্বিছ জানুৱাৰীত সমগ্ৰ ভাৰতত কি দিৱস পালন কৰা হয় চ'ত কি দিৱস পালন কৰা হয় স্বাধীনতা দিৱস নে শোক দিৱস গতিকে স্বাধীনতা দিৱস পালন কৰা হয় ঊনৈছশ ত্ৰিছ চনৰ ছাব্বিছ জানুৱাৰী এইটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট কাৰণ দুবাৰকেদিছো ঠিক আছে তাৰপিছত ঊনৈছ নম্বৰ প্ৰশ্ন যে গান্ধী আৰউইন চুক্তি কেতিয়া সম্পাদিত হৈছিল ক দি আছে ঊনৈছশ ত্ৰিছ চনত ক দি আছে ঊনৈছশ তেৰশ পঁয়ত্ৰিছ চনত তাৰপিছত গঢ দি আছে ঊনৈছশ একত্ৰিছ চনত আৰু ঘ দি আছে ঊনৈছশ ছত্ৰিছ চনত চ' গতিকে খ নম্বৰটো হৈ যাব ৰেটেঞ্চাৰ ঊনৈছশ একত্ৰিছ চনত গান্ধী আৰৱিন চুক্তি সম্পাদিত হৈছিল তাৰপিছত বিছ নম্বৰ প্ৰশ্ন যে দ্বিতীয় ঘূৰণীয়া মেজমেল ক'ত অনুষ্ঠিত হৈছিল ইম্পৰ্টেণ্ট লণ্ডনত তাৰপিছত একৈছ নম্বৰ প্ৰশ্ন যে দ্বিতীয় বিশ্বযুদ্ধ কেতিয়া আৰম্ভ হয় দ্বিতীয় বিশ্বযুদ্ধ কেতিয়া আৰম্ভ হয় ঊনৈছশ চৈধ্য চনত নে বিশ চনত নে ত্ৰিছ চনত নে ঊনৈছশ ঊনচল্লিছ চনত গতিকে ঊনৈছশ ঊনচল্লিছজন হৈ যাব ৰাইট এন্সাৰ বাইছ নম্বৰ প্ৰশ্ন যে মুছলমানৰ বাবে পৃথক গৃহভূমিৰ দাবী কোনে উত্থাপন কৰিছিল ক নম্বৰ দিছে চলিম উল্লাহ ক দিছে আব্দুল গফুৰ খানে গঢ় দিছে মহম্মদ আলী জিন্নাই আৰু ঘ দিছে লিয়াকত আলীয়ে চ' গতিকে গ নম্বৰটো হৈ যাব ৰাইট এন্সাৰ মহম্মদ আলী জিন্নাই ঠিক আছে গ নম্বৰ হৈ যাব ৰাইট এন্সাৰ তাৰপিছত তেইছ নম্বৰ প্ৰশ্ন দিল্লী চলা কাৰ্যসূচীত কোনে প্ৰথমে গ্ৰেপ্তাৰ হৈছিল ক দি আছে মহাত্মা গান্ধী ক দি আছে বল্লভ ভাই পাটেল গঢ় দি আছে আচাৰ্য বিনৱা ভাৱে খে আছে লোকমান্য তিলক চ' গতিকে কোনটো হ'ব গণমত হৈ যাব শুদ্ধ আচাৰ্য বিনা ভাৱে তাৰপিছত চৈধ্য নম্বৰ চৌব্বিছ নম্বৰ প্ৰশ্ন যে ভাৰতে এক আন্দোলনৰ আনটো নাম কি আছিল ক দিছে দিল্লী চলাও ক্ষ দিছে ব্ৰিটিছ হটাও গঢ় দিছে সৰাজ আন্দোলন আৰু ঘ দিছে আগষ্ট বিপ্লৱ চ' গতিকে ঘ নম্বৰটো হৈ যাব শুদ্ধ উত্তৰ আগষ্ট বিপ্লৱ তাৰপিছত পঁচিছ নম্বৰ প্ৰশ্ন সুভাষ চন্দ্ৰ বসু কেইবাৰ জাতীয় কংগ্ৰেছৰ সভাপতি নিৰ্বাচিত হৈছিল অপশ্যন ক দি আছে এবাৰ খ দি আছে দুবাৰ ঘ দি আছে তিনিবাৰ আৰু খ দি আছে বহুবাৰ সেই আনচাৰ হৈ যাব খ দুবাৰ ঠিক আছে তাৰপিছত ছাব্বিছ নম্বৰ প্ৰশ্ন যে কিমান চনত সুভাষ চন্দ্ৰ বসুই আজাদ হিন্দ ফৌজ পূৰ্ণ গঠন কৰে ক দি আছে ঊনৈছশ তেৰ চনত খ দি আছে ঊনৈছশ বিয়াল্লিছ চনত গঢ় দি আছে ঊনৈছশ ত্ৰিছ চন আৰু ঘ দি আছে ঊনৈছশ তেতাল্লিছ চনত চ' গতিকে আনচাৰ হৈ যাব ঘনৈছশ তেতাল্লিছ চনত সাতাইছ নম্বৰ প্ৰশ্ন যে আজাদ হিন্দ চৰকাৰ কোনে গঠন কৰিছিল ক দিয়া আছে নেতাজী সুভাষ চন্দ্ৰ বসুই খ মহাত্মা গান্ধীয়ে গঢ় দিছে মহম্মদ আলী জিন্নাই আৰু ঘ দিছে বিপ্লৱী ৰামবিহাৰী বসুই চ' গতিকে এইটোৰ এন্সাৰ হৈ যাব ক নেতাজী সুভাষ চন্দ্ৰ বসুই তাৰপিছত আঠাইছ নম্বৰ প্ৰশ্ন যে ভাৰতীয় জাতীয় সেনা বাহিনীৰ ধাৰণা প্ৰথমে কোনে পোষণ কৰিছিল কদি আছে সুভাষ চন্দ্ৰ বসুই কোৱা দি আছে ৰামবিহাৰী বসুই ক দি আছে বল্লভ ভাই পাটেল আৰু খোৱা দি আছে মনমোহন সিঙে চ' গতিকে অপশ্যন ঘৰ ইঞ্চাৰ মনমোহন সিঙে যি ভাৰতীয় জাতীয় সেনাবাহিনীৰ ধাৰণা প্ৰথমে পোষণ কৰিছিল তাৰপিছত ঊনত্ৰিছ নম্বৰ প্ৰশ্ন যে কেবিনেট মিছন কেতিয়া ভাৰতলৈ আহিছিল ক দি আছে ঊনৈছশ চল্লিছ চনত খ দি আছে ঊনৈছশ বিয়াল্লিছ চনত ঘ দি আছে ঊনৈছশ পঁয়চল্লিছ চন আৰু ঘ দি ঘ দি আছে ঊনৈছশ পঁয়চল্লিছ চন ঘ দি আছে ঊনৈছশ ছয়চল্লিছ চনত গতিকে ঘ নম্বৰটো হৈ যাব ৰেট এন্সাৰ ঊনৈছশ ছয়চল্লিছ চনত তাৰপিছত ত্ৰিছ নম্বৰ প্ৰশ্ন যে কি পাবলৈ প্ৰত্যক্ষ দাবী দিৱস পালন কৰা হয় কৰ্ম স্বৰাজ ক্ষ দি আছে স্বাধীনতা গঢ় দি আছে স্বায়ত্ত শাসন আৰু ক্ষ দি আছে পাকিস্তান গতিকে পাকিস্তান হৈ যাব ৰাইট এন চাৰ পাকিস্তান পাবলৈ প্ৰত্যক্ষ দাবী দিৱস পালন কৰা হৈছিল তাৰপিছত একত্ৰিছ নম্বৰ প্ৰশ্ন যে কোনগৰাকী ভাইচৰ হয় এইটো ৰ হ'ব ঠিক আছে ভাইচৰৰ কাৰ্যকালত ভাৱতে স্বাধীনতা লাভ কৰে গতিকে কোৱা হৈ যাব লৰ্ড বাভেল ক হ'ব লৰ্ড হেষ্টিংছ গ হ'ব লৰ্ড মাউণ্ট বেটেন আৰু খব লৰ্ড কাৰজন চ' গতিকে গ নম্বৰটো হৈছে শুদ্ধ উত্তৰ লৰ্ড মাউণ্ট বেটেন তাৰপিছত বত্ৰিছ নম্বৰ প্ৰশ্ন স্বাধীন ভাৰতৰ প্ৰথম গভৰ্ণৰ জেনেৰেল কোন আছিল চ' ক দিছে আমাক মহাত্মা গান্ধী খ দিছে লৰ্ড মাউণ্ট বেটেন গঢ় দিছে জৱাহৰলাল নেহেৰু আৰু ঘ দিছে মহম্মদ আলী জিন্না চ' এনচাৰটো কি হ'ব খ হ'ব লৰ্ড মাউণ্ট বেটেন তাৰপিছত তেত্ৰিছ নম্বৰ প্ৰশ্ন যে আজাদ হিন্দ ফৌজ জন্ম ক হৈছিল গতিকে ভাৰতত নে জাপানত লণ্ডনত ছিংগাপুৰত গতিকে এন্সাৰটো হৈ যাব কি ঘ ছিংগাপুৰত তাৰপিছত চৌত্ৰিছ নম্বৰ প্ৰশ্ন যে খুদাই খিট খিটম গাৰে চলোৱা আন্দোলনৰ নেতৃত্ব কোনে দিছিল ক দিছে মহম্মদ আলী জিন্নাই ঘ আছে খান আব্দুল গফুৰ খানে ঘ দিছে মৌলানা আজাদে আৰু ঘ দিছে লিয়াকত আলীয়ে গতিকে খ নম্বৰটো হৈ যাব ৰাইট এনচাৰ খান আব্দুল গফুৰ খানে তাৰপিছত প্ৰশ্ন আইন অমান্য আন্দোলন কেতিয়া প্ৰত্যাহাৰ কৰা হয় চ' গতিকে কিমান চনত প্ৰত্যাহাৰ কৰা হয় ঊনৈছশ ত্ৰিছ চনত নে ঊনৈছশ তেত্ৰিছ চনত নে ঊনৈছশ সাতচল্লিছ চনত নে ঊনৈছশ চৌত্ৰিছ চনত চ' গতিকে অপশ্যন গণম্বৰটো হৈ যাব লাষ্টতটো ঊনৈছশ চৌত্ৰিছ চনত ঠিক আছে এন্সাৰ হৈ যাব ঊনৈছশ চৌত্ৰিছ চনত চ' এইখিনি আছিলে আমি নেক্সট ভিডিঅ'ত যদি নেক্স আছে নেক্সট সেপ্টার করে তোমাদেরকে স্ক্রিনে ধরিব নাহলে তোমালোকে তোমাদেরকে নেক্স চাপ্টারট পাই দেব ঠিক আছে সো ঠিক আছে